অমিত কলহ যাত্ৰাৰ আদৰণিৰ প্ৰচেষ্টা। এয়া ধূপ চাকি দক্ষিণা আৰু মাটিৰে পৰিপূৰ্ণ এখন শৰাই। এয়া মোৰ দেশ, মোৰ মাটি, মোৰ দেশ, অমিত কলহ যাত্ৰা বেনাৰৰ সৈতে। হৰি নামৰ ধ্বনিৰে বেনাৰখন অকণমান ইফালে কৰি দিওঁ, মানুহখিনি নুকি কৰি আছে, এইফালে কৰি দিয়ক বাইদেউ। এয়া সেৱাৰ আয়োজন। ৰবা আকৌ ফলটো মাৰি দিওঁ। ভিডিঅ' হৈ আছে।